नमस्कार टेक भाईटी यूट्यूब चेनेल लो आपनालोक स्वागत जानाइछो। आजिर भिडियोर टपिक तो होइसे यूट्यूब आपडेटर ऊपर। आपडेट केटा पुरोनी जदि गुरुत्वपूर्ण बुली मय भाबो। प्रथम तीनटा आपडेट होइसे यूट्यूब एप्लिकेशन थका तीनटा फीचर जेने रिमिक्स थैंक्स आरो क्लिप फीचर आरो चारि नम्बर जितु आपडेट ए आपडेट तो होइसे यूट्यूब सब्सक्राइबर हाइडर ऊपर। तेने होले आहक आजिर ए भिडियो तो आरम्भ करू। एतिया मय जितु यूट्यूब एप्लिकेशन आसे ए यूट्यूब एप्लिकेशन तो ओपन करिसु। এতিয়া ইয়াতে আপোনালোকে এটা ভিডিও দেখিছে। ভিডিওটো হৈছে টেকনিক্যাল বুখার চ্যানেলৰ ভিডিও। আৰু এই ভিডিওটোৰ তলতে আপোনালোকে দেখিছে শেয়ারৰ অপচন, ইয়াতে আছে ৰিমিক্সৰ অপচন। তো এই ৰিমিক্সৰ অপচনটো হৈছে ইউটিউবৰ এটা নতুন ফিচাৰ যিটো আজি কেইমাহমান আগতে ইউটিউবে এটো লঞ্চ কৰিছে। এই ৰিমিক্সৰ অপচনটো আমি ব্যৱহাৰ কৰিব পাৰোঁ যিবিলাকে আমি শর্ট ভিডিও ক্রিয়েট কৰোঁ বা শর্ট ভিডিও বনাওঁ, তেখেতসকলে এই ৰিমিক্সৰ অপচনটো ব্যৱহাৰ কৰিব পাৰে। আমি শর্ট ভিডিও বনালে কি হয়, কেতিয়াবা আমাৰ কি হয়, ভিডিও বিলাকত আমাৰ ভিউ নাহে, ভিউ কমকে আহে। গতিকে আমি কি কৰিব পাৰো, এতিয়া এইটো টেকনিক্যাল বুখাৰৰ যেটো ভিডিও একদিনত আপোনাৰ 2000 ভিউজ আহিছে। গতিকে এই ভিডিওটোৰ পৰা আমি ভয়েস ল'ব পাৰো, 60 ছেকেণ্ডৰ ভয়েস ল'ব পাৰো বা আমি 60 ছেকেণ্ডৰ ভিডিও ক্লিপো ল'ব পাৰো। শর্ট ভিডিও বনাবলৈ যিহেতু আমাক 60 ছেকেণ্ডৰ প্ৰয়োজন, গতিকে ৰিমিক্সৰ অপচনৰ থ্ৰুদি আমি 60 ছেকেণ্ডৰ ভয়েস বা আমি 60 ছেকেণ্ডৰ ভিডিও লৈ এটা ইউটিউব শর্ট ভিডিও বনাব পাৰোঁ। এতিয়া ধৰি লওক মই শর্ট ৰিমিক্স যিটো আছে ইয়াত মই আপোনালোকক ক্লিক কৰি দেখাই দিছোঁ। ৰিমিক্সত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে যিটো সাউণ্ড আছে সাউণ্ডত যদি ক্লিক কৰে তেনেহ'লে কি হ'ব, আপুনি এই ভিডিঅ'টোৰ লেন্থ 5 মিনিট 44 ছেকেণ্ড। গতিকে আমি এই ভিডিঅ'টোৰ পৰা আমি 60 ছেকেণ্ডৰ এটা ভইচ ল'ব পাৰোঁ। ইয়াক প্ৰথমৰ পৰা হওক বা আমি মাজৰ পৰা হওক বা লাষ্টৰ পৰা আমি 60 ছেকেণ্ডৰ এটা ভইচ ল'ব পাৰোঁ। লৈ কেনে আমি এটা ভিডিঅ' বনাই কেনে ইউটিউব শর্ট ভিডিঅ'ত আপলোড কৰিব পাৰোঁ। বা আমি যদি ভইচ নলওঁ তেনেহ'লে আমি কি কৰিব পাৰোঁ, ইয়াত কাট যিটো আছে কাটৰ ওপৰত ক্লিক কৰিলে ইয়াৰ পৰা আমি 60 ছেকেণ্ডৰ এটা ভিডিঅ' ক্লিপ ল'ব পাৰোঁ। কাটৰ ওপৰত ক্লিক কৰাৰ পিছত আপোনালোকে কি হ'ব, নেক্সট নেক্সট কৰি নেক্সট আহিব, নেক্সট নেক্সট কৰি গৈ থাকিলে আপোনাৰ যিটো ভিডিঅ' ক্লিপ আছে সেইটো আপোনাৰ ইউটিউব শর্টৰ যিটো ছেকশ্যন এই ছেকশ্যনত আপলোড হ'ব। তাৰপৰা আপোনালোকে ইয়াক ভিডিঅ'টো পাব্লিক কৰিব পাৰিব। কিন্তু আপোনালোকে যিটো সাউণ্ড আৰু কাট এই দুটাৰ ভিতৰত এটাহে আপোনালোকে ব্যৱহাৰ কৰিব, দুইটা আপোনালোকে ব্যৱহাৰ নকৰিব। দুইটা ব্যৱহাৰ কৰিলে আপোনাৰ যিটো ইউটিউব চেনেল আছে চেনেলটো মনিটাইজ নহ'ব। এই ৰিমিক্স অপশ্যনটো যদি আপোনালোকে ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকৰ যিটো ইউটিউব চেনেল আছে এই চেনেলটো ইউটিউব এপ্লিকেশ্যনত লগ ইন হৈ থাকিব লাগিব। এতিয়া ৰিমিক্সৰ অপশ্যনটো গম পালে এতিয়া ছেকেণ্ডত আহিছোঁ মই থেংকছৰ অপশ্যন। ইয়াতে আপোনালোকে দেখিছে থেংকছৰ এটা অপশ্যন আছে। এই থেংকছৰ অপশ্যনটো কিনো কি, যিবিলাকৰ ইউটিউব চেনেল মনিটাইজ হৈছে তেখেতসকলে এই থেংকছ অপশ্যনটো এনেবল কৰিব পাৰে। গতিকে মই থেংকছৰ অপশ্যনত ক্লিক কৰিলোঁ। থেংকছৰ অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে দেখিছে যদি মই এই চেনেলটোক মই ছাপৰ্ট কৰিব বিচাৰোঁ বা কিবা পইচা মানে দি ছাপৰ্ট কৰিব বিচাৰোঁ তেনেহ'লে এই থেংকছ অপশ্যনৰ দ্বাৰা মই তেখেতক ছাপৰ্ট কৰিব পাৰোঁ। 40 টকাৰ পৰা আছে, 100 টকা আছে, 200 টকাও আপোনালোকে দি পে' কৰিব পাৰে। এতিয়া মই যদি ইয়াতে এটা 40 টকা পে' কৰি দিওঁ তেতিয়াহ'লে কি হ'ব, এই ভিডিঅ'টোৰ যিটো কমেণ্ট ছেকশ্যন আছে এই কমেণ্ট ছেকশ্যনত মোৰ এই 40 টকা যিটো থেংকছ এইটো হাইলাইট হৈ থাকিব কিছু সময়ৰ বাবে। তো আপোনাৰো যদি ইউটিউব চেনেলটো মনিটাইজ হয় তেনেহ'লে আপোনাৰো এই থেংকছ অপশ্যনটো আপোনালোকে এনেবল কৰিব পাৰে। এনেবল কৰিলে আপোনাকো হয়তো কোনোবাই এনেকে আপোনাৰ ভিডিঅ'টো ভাল পালে এনেকে আপোনাক থেংকছৰ জৰিয়তে আপোনাক ছাপৰ্ট কৰিব পাৰে। এতিয়া 3 নম্বৰ যিটো ফিচাৰ হৈছে এইটো ফিচাৰ হৈছে ক্লিপ ফিচাৰ। মই যিটো ক্লিপ আছে ক্লিপৰ ওপৰত মই ক্লিক কৰিলোঁ। এতিয়া আপুনি ধৰক এই ভিডিঅ'টো হৈছে 5 মিনিট 44 ছেকেণ্ডৰ ভিডিঅ', এই ভিডিঅ'টো চাওঁতে আপোনাৰ মাজতে কিবা এটা বস্তু ভাল লাগিছে, তো সেই ভাল লগা বস্তুটো আপুনি ফেচবুক হওক হোৱাটছএপ আদিত শ্বেয়াৰ কৰিব পাৰে। গতিকে ইয়াক শ্বেয়াৰ কৰিবলৈ কি কৰিব লাগিব, ইয়াতে আপোনালোকে দেখিছে টাইমলাইন, ইয়াৰ পৰা যিকোনো এটা ক্লিপ আপোনালোকে লৈ ইয়াতে এড এ ডিছক্ৰিপশ্যনত আপুনি কিবা এটা লিখিব লাগিব। ধৰি লওক মই ইয়াতে লিখিছোঁ ইম্পৰ্টেণ্ট টপিক বুলি লিখিলোঁ। ইম্পৰ্টেণ্ট টপিক বুলি লিখাৰ পিছত ইয়াতে আপোনালোকে দেখিছে তলফালে শ্বেয়াৰ ক্লিপ বুলি আছে। এই শ্বেয়াৰ ক্লিপত ক্লিক কৰি আপোনালোকে এটা কপি লিংকৰ অপশ্যন আহিব, কপি লিংক কৰি কেনে ইয়াক ফেচবুক হোৱাটছএপ আদিত শ্বেয়াৰ কৰিব পাৰে। বা আপোনালোকে ইয়াতে ইম্পৰ্টেণ্ট টপিক নিলিখি যদি আপোনাৰ কমেডি ভিডিঅ' হয় তেনেহ'লে কমেডি ভিডিঅ' বুলি লিখি কেনেও ইয়াক আপোনালোকে যিটো শ্বেয়াৰ ক্লিপ আছে শ্বেয়াৰ ক্লিপত ক্লিক কৰি কপি লিংক কৰি ইয়াক ফেচবুক হোৱাটছএপ আদিত আপোনালোকে শ্বেয়াৰ কৰিব পাৰে।
এতিয়া মই 4 নম্বৰ লৈ যাম। 4 নম্বৰ আমাৰ যেটো আপডেট আছিলে এইটো আছে আপোনাৰ ইউটিউব সাবস্ক্রাইবার হাইডৰ ওপৰত। ইয়াৰ বাবে মই যেটো ইউটিউব চেনেল আছে ইউটিউব চেনেলটো মই ওপেন কৰিব লাগিব। এতিয়া মোৰ যেটো ইউটিউব ষ্টুডিঅ' এপ এই ইউটিউব ষ্টুডিঅ' এপটো মই কম বাজারত ওপেন কৰিছোঁ। এইটো মোৰ চেনেল। এতিয়া মই ইয়াৰ তলফালে আহিছোঁ। তলফালে আপোনালোকে দেখিছে এই তল ইয়াতে ছেটিংৰ এটা অপশ্যন আছে। এই ছেটিংৰ অপশ্যনটোত মই ক্লিক কৰিলোঁ। এতিয়া সাবস্ক্রাইবার হাইড কৰিবলৈ আপোনালোকে ইয়াতে 2 নম্বৰত যেটো চেনেল আছে চেনেলৰ ওপৰত মই ক্লিক কৰিলোঁ। চেনেলৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে দেখিছে ইয়াতে যি আপোনালোকে দেখিছে তিনিটা অপশ্যন আছে বেসিক ইনফৰমেশ্যন এডভান্স ছেটিংছ আৰু ফিচাৰ এলিজিবিলিটি। এতিয়া সাবস্ক্রাইবার হাইড কৰিবলৈ আপুনি প্ৰথমতে যাব লাগে এডভান্স ছেটিংত। এডভান্স ছেটিংত যোৱাৰ পিছত আপোনালোকে দেখিছে ইয়াতে অডিয়েন্স বুলি আছে। তাৰপিছত তলফালে আহিব। তলফালে অহাৰ পিছত ইয়াতে আপোনালোকে দেখিব অটোমেটিক কেপশ্যন। এই অটোমেটিক কেপশ্যনৰ তলত আপোনালোকে আগতে সাবস্ক্রাইবার হাইডৰ এটা অপশ্যন আছিলে ইয়াতে এটা বক্স আছিলে এই এডভাৰ্টাইজমেণ্ট যে আছে ইয়াৰ ওপৰত আৰু অটোমেটিক কেপশ্যনৰ মাজতে ইয়াতে এটা অপশ্যন আছে সাবস্ক্রাইবার হাইডৰ এটা অপশ্যন আছিলে। ইয়াতে আপুনি যিটো বক্স আছে বক্সত টিক মাৰ্ক কৰি দিলে আপোনালোকৰ সাবস্ক্রাইবার হাইড হৈ গৈছিলে। কিন্তু ইউটিউবৰ এটা আপডেট আহিছিলে যে 29 জুলাই 2022ৰ পিছৰ পৰা কোনো ইউটিউব চেনেলে সাবস্ক্রাইবার হাইড কৰিব নোৱাৰে আৰু তেতিয়াৰ পৰা এতিয়ালৈ কোনোৱে সাবস্ক্রাইবার হাইড কৰিব পৰা নাই। গতিকে ইউটিউবৰ যেতিয়ালৈ সাবস্ক্রাইবার হাইডৰ ওপৰত কোনো ধৰণৰ আপডেট নাহে তেতিয়ালৈ আমি এক সাবস্ক্রাইবার হাইড কৰিব নোৱাৰোঁ। এইটো আমাৰ সৰু চেনেলেই হওক বা কাৰোবাৰ ডাঙৰ চেনেলেই হওক কোনেও এতিয়া সাবস্ক্রাইবার হাইড কৰিব নোৱাৰে। এতিয়া আপোনালোকে যিবিলাক চেনেলত সাবস্ক্রাইবার দেখা নাপায় তেখেতসকলৰ চেনেলবিলাকত গম পাব যে তেখেতসকলৰ চেনেলবিলাকত 0 সাবস্ক্রাইবার আছে। সেয়েহে আপোনালোকে সাবস্ক্রাইবার শ্ব নকৰে। গতিকে এতিয়াৰ পৰা আপোনালোকে সাবস্ক্রাইবার হাইড কৰিব নোৱাৰে। তেনেহ'লে বন্ধু বান্ধৱীসকল ইউটিউবৰ এই 4টা আপডেটৰ বিষয়ে জানি যদি আপোনাৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব চেনেলটো সাবস্ক্রাইব কৰিব। থেংক ইউ।